Good evening, Kumrak Sudung. Amar Hondia Life hole. Aji ekdom extremely very sorry hokoluke. Prothomote sorry buliye ko. Jehetu moi deta pa duta bitrot special Muga Life ohar kotha asile. Kintu special Muga Life ahibo noarilu kontu diasu. Jehetu konman byosto hoi asilu. Aro olop okhubidha hoi gol. Ekane noarilu. Apnaloke beya na pabo please. এভাবে ইতিয়া চিন্তা কইলো ইতিয়া বিশেষ একু সাগে কাপড় দেখোন হবো কল মুগা কাপড় হে দেখোয়া হবো নেকি এখানে আপনালকে প্লিজ বেয়া না পাবো জি হকলে অল্প কম রেঞ্জৰ সাম বলে ভাবি আছেলে বিহুর গিফট এনেকে বহুত নিজৰ নিজৰ বাজেট থাকে তার মাঝতে আজি সাগে দেখাবো নৰিম কে সাগে কল মুগা দেখাম বলে কৈছিল যেহেতু এখানে স্পেশালি মুগাই দেখম জিকেটা মুগা আৰু টস আছে হেবুৰে দেখাম আৰু আপোনালোকে যদি আমাৰ এই স্পেশাল মুগা লাইফ চাই যদি ভাল পাই প্লিজ শেয়ার কৰিবলৈ না পাহৰিব আৰু আমি লাইফ আহি আছো ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে সাকেট হাউছ সন্মুখৰ ৰাজহটলৰ কাখত ঐ হেৰি ঐ শুনছ ঐ কিবা ঐ ইয়াৰ পৰা এড্ৰেছটো বিচাৰছ হিমাদ্ৰী দাস কত গ'ল হিমাদ্ৰী দাস ইয়াত মাৰছোন এইটো এইটো ইয়াৰে হোৱাটছএপত চাছোন কত গল হোৱাটছএপটো চাছোন কৰচোন যা এইটো জলি কৰ আৰু মই যিবোৰ দেখুৱাওঁ এইবোৰ মুগা পূৰা চব ৰেডি হৈ আছে ইয়াতে আপোনালোকে কি কমেণ্ট লিখিছে মই পঢ়িব পৰা নাই মই ইয়াতে কমেণ্ট চমেণ্ট একো ওলোৱা নাই কি হৈ থাকে মোবাইলবোৰ ক'ব নোৱাৰোঁ স্পেচিয়েলি বিহুৰ কাৰণে যিবোৰ মুগা কাপোৰ ষ্টকত ৰাখিছোঁ মুগা আৰু টচ সেইবোৰ আজি সকলোখিনি আপোনালোকক দেখুৱাম আপোনালোকে লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আৰু মোক সহায় কৰিবলৈ কাৰণে মানুহ বৰ্তমান অহাই নাই ছোৱালীকেইজনী অকণমান ব্যস্ত হৈ আছে তথাপিও মই তাৰ মাজতে আৰম্ভ কৰি দিছোঁ নহ'লে আকৌ ৰোংতে ৰোংতে থাকিয়ে যায় দেৰিয়ে হৈ যায় স্পেচিয়েল মুগা লাইভ ৰ'ব অকলে অকলে দেখুৱাইছোঁ আৰু আজি আৰু এইযোৰ এইখন হৈছে আপোনাৰ পিয়'ৰ মুগাৰ এইযোৰা কিন্তু বনাই আছে ৰেডি হোৱা নাই বা গুড ইভিনিং সকলোকে গুড ইভিনিং এতিয়াহে আহিছে কমেণ্ট কিছুমান গুড ইভিনিং বা কাপোৰবোৰ বহুত ধুনীয়া লাগে যোৰহাটৰ এড্ৰেছটো দিব মনিকা ইণ্ডিয়ান অইল কটকী পুখুৰী মৃণালিনী ফেশ্বন পইণ্ট মুগা লাইফ চাম বুলি ৰৈ আছিলোঁ বাইদেউ আজি একদম ডেটা বজাত আহিম বুলি ভাবিছিলোঁ কিন্তু একদম এক্সট্ৰিমলি চৰি আহিব নোৱাৰিলোঁ এইযোৰ হৈছে মুগা ব্ৰাইডেল কাপোৰ মই যি যি মুগা আছে গোটেইখিনিয়ে আনিলোঁ এযোৰ মুগাৰ কাপোৰ ল'ব যাম আপোনাৰ তাত ওদালগুৰিৰ পৰা থেংক ইউ ওদালগুৰি বাইদেউ এগৰাকী আহিছে বজাৰ কৰি আছে আৰু ইয়াৰ চাদৰখনহে হৈছে মেখেলাখন হোৱা নাই আৰু ইয়াৰ দাম হ'ব আপোনাৰ 36,000 মুগাৰে খুব ধুনীয়াকৈ বনোৱা হৈছে আৰু এযোৰ হৈ আছে চাদৰ এইকেইখন খালি জমা কৰিছে হয় প্ৰেৰণা এফালে আগলৈকে এইখনো হৈছে আৰম্ভ কৰ এইটো চাদৰখন মই দেখুৱালোঁ নাই ভাগ ভাগে দেখা চাদৰখন হ'লেও দেখায় আমাৰ কিমান মুগা ষ্টক আছে যে সেইটোহে দেখুৱা হ'বগৈ আৰু বিশেষকৈতো মুগা বুলি ক'লে খালি চাবলৈহে ভাল কিন্তু কিনিবলৈ অসুবিধা সেই কথাও বুজি পাওঁ চাই আছোঁ নালাগে নালাগে এইটো চাদৰটো আঁতৰাই দে তাত সিহঁতক চাফা কৰিবলৈ দেচোন কাৰোবাক ইয়াত থৈ দিয়া গুড ইভিনিং বা গুড ইভিনিং মুগা লাইফ বুলি ৰখি আছিল আৰু এইখন চাওক এইখনো হৈছে আপোনাৰ বনাই আছে বৈ আছে ৰেডি হোৱা নাই ইয়াৰ প্ৰতি ব্লাউজ পিচ সকলোবোৰ যেতিয়া কমপ্লিট হ'ব তেতিয়াহে ধুনীয়া লাগিব 36,000 হ'ব এইযোৰাও এইযোৰাও কিন্তু বিহুৰ আগে আগে ৰেডি হৈ যাব কিন্তু এইযোৰা নট ফৰ চেল এইযোৰা নট ফৰ চেল হ'ব শুভ সন্ধিয়া আৰু আজি বিশেষ বেলেগ কাপোৰ একো দেখুৱাব নোৱাৰিম স্পেচিয়েল মুগা লাইফ চেল আমাৰ স্পেচিয়েল মুগা লাইফ চেল দেখালে অলপ লছো হয় কিয় চেলটো নাথাকে তেতিয়া এইযোৰ হৈছে পিয়'ৰ মুগাৰ খুব ধুনীয়া মেখেলা নাই হ'ব অকল চাদৰকেইখন দেখাইছোঁ আইজনী আৰু ইয়াৰ দামো 36,000 এইযোৰো নট ফৰ চেল এইযোৰো নট ফৰ চেল হৈ যাব গুচাই দে গুচাই দে আৰু এইযোৰ হৈছে পিয়'ৰ মুগাৰ খুব ধুনীয়া হা ডিজাইনত ইয়াৰ দাম হ'ব আপোনাৰ 33,500 এইযোৰ হ'ব 33,500 বাইদেউ সঁচাকৈ কথা চাবলৈ ভাল কিনিবলৈ চাবলৈহে ইয়াৰ দাম হৈছে আপোনাৰ 33,500 এইযোৰ হৈছে পিয়'ৰ মুগাৰ আৰু পিয়'ৰ মুগাৰ স্পেচিয়েল লাইফ আজি বিশেষ একো বেলেগ দেখুওৱা নহ'ব হৈ যাব
এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দাম হ'ব আপোনাৰ 32,000 ইয়াৰ ফাৰ্ষ্ট টাইম চাইছোঁ আপোনাৰ লাইভ থেংক ইউ আৰু স্পেচিয়েল এই আমাৰ অসমৰ সম্পদ অসমৰ প্ৰাইড আপোনালোকে যদি ভাল চাই ভাল পাইছে আমাক শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমাৰ কাংকান পৰিয়ালক আপোনালোকৰ পৰিয়াল বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এইটো 12,500 দিছোঁ নেকি হাঁ 13,000 দিব হ'ব এইটো ঐ মই কাহিনীবোৰ শেষ নকৰোঁ দেই নেপেলাবি আকৌ এইযোৰ হৈছে আপোনাৰ টচ মুগাৰ নন চৰি এইযোৰ হৈছে পিয়ৰ মুগাৰে হয় ইয়াৰ দামো হ'ব আপোনাৰ 33,500 খুব ধুনীয়া যোৰা মোৰ নামটো নল এ বাইদেউ কিয় বাৰু কোনযোৰ বাইদেউ ইয়াৰ দাম হৈছে আপোনাৰ 33,500 খুব ধুনীয়া পিয়ৰ মুগাৰ এইযোৰা আপোনালোকে ল'ব পাৰিব আৰু পিয়ৰ মুগা চাবলৈহে ভাল কিনিবলৈ কিন্তু কষ্ট টেনশ্যন ভাবিবলগীয়া হয় তথাপিও আজি ডেটা বজাত দেখুৱালে মোৰ ভাল আছিলে এতিয়া মই বেলেগ বস্তু কাপোৰ দেখাব পাৰিলোঁ হয় কিন্তু এতিয়া যিহেতু ডেটা বজাত নেদেখালোঁ এতিয়া দেখাবলগীয়া হ'ল ইয়াৰ দাম হৈছে আপোনাৰ 34,000 এইযোৰ হৈছে পিয়ৰ মুগাৰ যোৰা আৰু গোটেইখিনি বিহুৰ কাৰণে মই 200 যোৰ ৰেডি কৰিম ভাবিছিলোঁ কিন্তু সূতাৰ অভাৱত বনাব নোৱাৰিলোঁ এতিয়া আমাৰ 4খন শাল বহি আছে 2খন শাল চলি আছে তাকো যেনে তেনে কোনোমতে ইয়াৰ দাম হৈছে আপোনাৰ 34,000 পচন্দ হ'লে স্ক্ৰীনশ্বটহে ল'ব পাৰিব কিনিবলৈতো চিন্তা কৰিব লাগিব হৈ যাব আৰু এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দামো হ'ব আপোনাৰ 33,500 ৰেডি টু ৱেৰ থাকিবই পিয়ৰ মুগা প্ৰত্যেকযোৰ কাপোৰে ৰেডি টু ৱেৰ থাকিব 33,000 এইযোৰ পিয়ৰ মুগা 33,000 চমাৰ জ্যোতি দত্ত ইমান মিচিং কাপোৰ অৰ্ডাৰ দিলোঁ বহুত সদায় নাই বুলিয়ে কৈ আৰু অৰ্ডাৰ দিছিলোঁ মই প্লিজ বেয়া নাপাব চ'ল্ড আউট হৈ যায় কি কৰোঁ বাৰু চাই আছোঁ থেংক ইউ গুড ইভিনিং বকুল আৰু এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দামো হৈছে আপোনাৰ 34,000 আৰু এইযোৰো আপোনালোকে ৰেডি টু ৱেৰ থাকিব ৰেডি টু ৱেৰটো ক'ব নালাগে একচুৱেলি প্ৰত্যেকযোৰ মুগাৰ কাপোৰে ৰেডি টু ৱেৰ কৰি দিওঁ আপোনালোকে নক'লেও মই ৰেডি টু ৱেৰ কৰি দিওঁ কিয় যেতিয়া আপোনালোকে মুগাৰ ব্লাউজ পিচটো তলত লাগি আছে অলপ টান যেতিয়া আপোনালোকে মুগাৰ কাপোৰ এযোৰ বা ধুনীয়া কাপোৰ এযোৰ ল'ব ইয়াৰ পৰা মোৰ চিন্তা আছে কাপোৰযোৰ মই ইয়াৰ পৰাই যদি ধুনীয়া কৰি পঠিয়াব পাৰোঁ তেতিয়া মোৰো ভাল লাগিব যাতে কাপোৰযোৰৰ সৌন্দৰ্যটো কাপোৰযোৰতে থাকি যায় ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ থ'বহে পাৰিম ল'বলৈ যে কেতিয়া পাৰিম থেংক ইউ তাকে ময়ো চিন্তা কৰি আছোঁ ময়ো স্ক্ৰীনশ্বটহে লৈ থ'ব পাৰিম এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দাম হৈছে আপোনাৰ 33,500 মোৰ যোৰ আহিছে নেকি নাই বাইদেউ আৰম্ভ কৰিছোঁ ইয়াৰ দাম হৈছে আপোনাৰ 33,500 আপোনালোকে অৰ্ডাৰ নলয় নেকি মিচিং কাপোৰ অৰ্ডাৰ লোৱা নহয় বহুত ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ ইয়াৰ দাম হৈছে আপোনাৰ 33,500 আৰু স্ক্ৰীনশ্বট লৈ ৰাখিব ভাল পালে শ্বেয়াৰ কৰি দিব পিকচাৰ হাঁ এইটো এটা মই দিলোঁ নহয় এইটো 6,000 টকীয়া হেৰি কাপোৰটো যে মিচিং কাপোৰটো পাৰ্পল কালাৰৰ তাতে আছে আৰু এইযোৰ হৈছে আপোনাৰ টচ আৰু মুগাৰ যোৰা ইয়াৰ দাম হৈছে 19,500 ৰেডি টু ৱেৰ হৈয়ে আছে যদি ভাল পাইছে আপোনালোকে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব ইয়াৰ দাম হৈছে 19,500 মুগাৰ ডিজাইনকেইটা বৰ ধুনীয়া টচত বনাই দিব নেকি বনাম লাহেকৈ বনাম এতিয়া বনোৱা নাই হৈ যাব আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ খুব ধুনীয়া ইয়াৰ দামো হৈছে আপোনাৰ 33,500 আৰু এইযোৰ কাপোৰ কিন্তু বহুত বেছি বহল 37 বহল আৰু শকত মানুহেও ধুনীয়াকৈ পিন্ধিব পাৰিব হেল্ল' বাইদেউ বেংককৰ পৰা চাই আছোঁ মোৰ ঘৰ ডিগবৰ মায়ে ৰেগুলাৰ চাই আপোনাৰ লাইফ খুব ভাল লাগে বুলি আপোনাৰ কথাবোৰ শুনি মাৰ যাম বুলিয়ে আছোঁ আপোনাৰ তাত নেক্সট ঘৰলৈ গ'লে গ'লে মাতটো ইমান থেংক ইউ না থেংক ইউ ইমান মিঠাও নহয় বাৰু গালি পাৰি আৰু স্কুলত মানে ৰাইমছ শিকোৱা বহুত অভ্যাস আছে সেইকাৰণে সেই ৰাইমছৰ টিউনটো অট'মেটিক আহিয়ে যায় আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ মুগাৰ হাঁহ চৰাই ডিজাইনত আৰু এই ডিজাইন আমাক ববি বৰা বাইদেউ দিছিলে ডিব্ৰুগড়ৰ এইটো 80 ইয়াৰ্ছ বেক পুৰণা ডিজাইন হয় ইয়াৰ দাম হৈছে আপোনাৰ 34,000 আৰু এই ডিজাইন ভালো পাব কইনাকো দিব পাৰিব নিজেও ল'ব পাৰিব আৰু মুগা ল'বলৈ বহুতবাৰ চিন্তা কৰিব লাগিব সেইটো সকলোৱে জানে বা ময়ো জানো কিন্তু মুগা কাপোৰ চাই ভাল লাগে ল'বলৈহে কষ্ট লাগে হৈ যাব আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ খুব ধুনীয়া ইয়াৰ দাম হ'ব আপোনাৰ
33,500 খুব ধুনিয়া কই বনাইছে কিন্তু এজুরা বা তোমা কেতিয়া দেখা পাম মুক দেখা পাইয়ে থাকা মই ফেসবুকত কেতেবে আপলোড করু নয় দেজি বাইদেউ গুড ইভিনিং আজি রাতো হেৰি বাইদেউগৰ বাইদেউ আহিছিলে দেজি বাইদেউ ইয়াদাম হৈছে আপোনাৰ 33,500 খুব ধুনিয়া এজুরা আপোনালোকে লব পাৰিব হৰুছোৱালীৰ সাদৰ মেখেলা নাই বাইদেউ বনোৱাই নাই হৰুছোৱালীৰ সাদৰ মেখেলাও যদি পিয়ৰ টচত বনাও বহুত দাম পৰিব সেইকাৰণে আকৌ কষ্টিং অসুবিধা হৈ যাব সকলোৰে আৰু এজুৰ হৈছে পিয়ৰ মুগাৰ খুব ধুনীয়া 34,000 সদায় চাই থাকোঁ ল'ম বুলি ভাবি সেনেকৈ আচৰিত দাম কৈছেচোন হয় বাইদেউ আচৰিত দাম হ'ব আপোনাৰ কিন্তু 40,000লৈকে পোৱা নাই গেলে মুগাৰ কাপোৰ আমাৰ গুৱাহাটীৰ ক্লাইণ্টসকলে বহুত কিনে বাইদেউসকলে কিনে বেলেগৰ কম্পেয়াৰত আমাৰ ইয়াত বহুত ভালেই ইয়াৰ দাম হৈছে আপোনাৰ 34,000 আপোনাৰ অসুবিধা হ'লে আপুনি নল'ব বা নাচাব আৰু এইযোৰ হৈছে আপোনাৰ টচ আৰু মুগা 19,500 মুগাৰ কাপোৰ সদায় দাম হ'বই আৰু আচৰিত দামৰ কথা নহয় মুগাৰ কাপোৰ কম হোৱা হ'লে প্ৰত্যেকৰ ঘৰতে থাকিলে হয় মুগাই নেকি একমাত্ৰ আমাৰ ধেমাজিতে প্ৰডাকশ্যন ধেমাজিতে বনোৱা হয় ইয়াৰ দাম হৈছে আপোনাৰ 19,500 পিয়'ৰ টচৰ এই জাকৈ চলে ডিজাইনত 50-50 ল'ব পাৰিব মোক ৰঙা ফুলৰ মেখেলা এখন লাগিছিল নাই মুগাৰ নাই বাইদেউ হৈ যাব গুড ইভিনিং বাইদেউ টিউজডে ধেমাজি গৈ আছোঁ আহিব আহিব আৰু এইযোৰ হৈছে আপোনাৰ টচ আৰু মুগাৰ ইয়াৰ দাম হৈছে আপোনাৰ 19,500 কাপোৰ দুযোৰ বৰ ভাল লাগিছে থেংক ইউ ইয়াৰ দাম হৈছে আপোনাৰ 19,500 ৰেডি টু ৱেৰ থাকিব কি হ'ল দুখ পালে নেকি কোনোবা বাচ্চা কি হ'ল কাৰ ইমান সৰু বাচ্চা গুড ইভিনিং বা আহি গ'লোঁ চাবলৈ থেংক ইউ আজি একদম পূৰা দামী হেভি কাপোৰ সেইকাৰণে কিছুমানৰ মন দুখ লাগিব পাৰে কিছুমানে গালি দিবলৈ মন যাব পাৰে বহুত বিভিন্ন ধৰণৰ আজি কমেণ্ট পোৱাৰ আশাতে কাপোৰযোৰ দেখুৱাই আছোঁ ইয়াৰ দাম হৈছে 19,500 টচ আৰু মুগাৰ এইযোৰা খুব ধুনীয়া 19,500 ৰেডি টু ৱেৰ পাব ৰেডি টু ৱেৰ থাকিব একচুৱেলি সেইটো মই নক'লেও হ'ব ইমান ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ 19,500 অ'কে কাইন জানমণি 19,500 বিহুৰ আগতে এযোৰ দিম বুলি কৈছিলে দিব মই চেষ্টা কৰি আছোঁ বাইদেউ ক'ত আছে আপোনাৰ দোকান ধেমাজি আমাৰ চাৰ্কিট হাউচৰ সন্মুখত এযোৰ হৈছে পিয়'ৰ মুগাৰ ব্লেকত যিসকলে ব্লেক লাভাৰ্ছ ল'ব পাৰে আৰু ইয়াৰ দাম হৈছে আপোনাৰ 33,500 ৰেডি টু ৱেৰ থাকিবই 33,500 আজি চাগে আমি আমাৰ এই মুগাৰ লাইফতহে সামৰিব লাগিব বেলেগ কাপোৰ চাগে দেখুৱাব নোৱাৰিম সেইকাৰণে মনটো অলপ বেয়াও লাগিছে বাৰু কিছুমান ক্লায়েণ্টৰ কাৰণে অলপ অসুবিধা হৈ যাব বা মোৰ নিজেও বেয়া লাগি আছে আমাৰো চেল নাথাকিব মুগাটো সকলোৱে নলয় তথাপিও 1:30 বজাত দেখাম বুলি ভাবিছিলোঁ সেইকাৰণে নোৱাৰিলোঁ এইযোৰ হৈছে পিয়'ৰ মুগা 34,000 চায়ে মনটো ভাল লাগি গৈছে হয় বাইদেউ চায়ে মন ভাল লাগিব লাগিব আৰু উপায় নাই মুগা কাপোৰ ল'ম বুলি ল'ব নোৱাৰি বহুতবাৰ চিন্তা কৰিব লাগিব বাজেট থাকিব লাগিব মিলিব লাগিব চব ফালৰ পৰা থাকিব লাগিব তেতিয়াহে আমি মুগা কাপোৰ এযোৰ ল'ব পাৰিম আৰু মুগা কাপোৰ লোৱা মানে সম্পত্তি লোৱা সম্পত্তি ল'লে অলপমান কষ্ট হ'বই গুড ইভিনিং টু কাংকান ফেমিলি কাপোৰবোৰ চাই আছোঁ পিছে ল'বলৈহে পৰা নাই কোন হয় চাইছে সময় দিছে থেংক ইউ বৰ ধুনীয়া এযোৰ হৈছে পিয়'ৰ মুগা ইয়াৰ দাম হৈছে আপোনাৰ 33,500 এইযোৰ হৈছে পিয়'ৰ মুগাৰ 33,500 পিকচাৰ ক্লিয়াৰ হোৱা নাই পিকচাৰ ক্লিয়াৰ কিয় হোৱা নাই বাৰু যেতিয়া মুগাৰ কাপোৰ দেখাওঁ তেতিয়াই এনেকৈ হয় নেকি বাৰু যেতিয়া পাৰিম তেতিয়াই ল'ম এযোৰ হয় ঠিক কৈছে আপুনি কিন্তু চোৱাত কি আপত্তি আছে যেতিয়া পাৰে তেতিয়াই ল'ম হয়নে নহয় আপুনি ঠিক কথা কৈছে ইয়াৰ দাম হৈছে আপোনাৰ 33,500 ৰেডযোৰ ধুনীয়া থেংক ইউ আপোনালোকে লাইভ চাই ভাল পালে কিন্তু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মুগা বুলি ক'লে সকলোৰে আমাৰ সকলো মহিলাৰে এটা দুৰ্বলতা আছে মুগাৰ ওপৰত আৰু মোৰো আছে বাৰু বৰ্তমান এতিয়ালৈকে এযোৰো পিন্ধি পোৱা নাই এযোৰ হৈছে আপোনাৰ পিয়'ৰ মুগা ইয়াৰ দাম হৈছে আপোনাৰ 33,500ত এযোৰ মুগাৰ কাপোৰ আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া 33,500 হৈ যাব আৰু এইযোৰ হৈছে পিয়'ৰ মুগাৰ খুব ধুনীয়া মাল্টি কালাৰৰ 34,000 ধুনীয়া আহিছে থেংক ইউ এইযোৰ হৈছে পিয়'ৰ মুগাৰ 34,000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক অলপমান ওচৰৰ পৰা আহোঁ নেকি 34,000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু ভাল কাপোৰযোৰ যে আজি বুকিং হ'ব চিন্তাটো কৰিব নোৱাৰোৱেই কাপোৰবোৰ বহুত ধুনীয়া লাগিছে থেংক ইউ এইযোৰ হৈছে পিয়'ৰ মুগাৰ ইয়াৰ দামো হৈছে আপোনাৰ 34,000 খুব ধুনীয়া কিন্তু এইযোৰা ইয়াৰ দামো হৈছে 34,000 কাপোৰ যে বুকিং হ'ব চিন্তা কৰিব পৰা নাই তথাপিও আজি দেখুৱাইছোঁ এইটো 4,000 কম নহয়
এইকেইটা হেৰিকে 14 গোটেইখিনি ইয়াৰ দাম আছে 34,000। মণিকা বৰা বাইদেউ গুড ইভিনিং, মণিকা বৰা বাইদেউ গুড ইভিনিং, সকলোকে গুড ইভিনিং কম ৰাখিছোঁ। মোৰ আৰু এযোৰ ল'বলৈ মন আছে, মই ক্লিয়াৰ দিছোঁ। 27 মাৰ্চত অৰ্ডাৰ দিছিলোঁ, কেতিয়াবা 27 মাৰ্চত অলপ দেৰি হ'ব। আৰু এযোৰ হৈছে পিয়'ৰ মুগাৰ ৰেডত, আৰু এই ডিজাইন কিন্তু বহুত পুৰণা ডিজাইন। এই ডিজাইনো বেছিভাগ মুগাৰ ডিজাইন আমাক বেলেগে দিহে আমি বনাইছোঁ। দীপিকা বাৰ্হি বা জাপি ফুলত থকা ৰেড টচৰ ছিংগল মেখেলা নাই, বনোৱাই নাই। ইয়াৰ দাম হৈছে আপোনাৰ 34,000। এইযোৰ কিন্তু ভাল লাগিছে, ৰেড হ'লেও ভাল লাগিছে, ব্ৰাইট লাগিছে। ইয়াৰ দাম হৈছে আপোনাৰ 34,000। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট ল'বহে, অৰ্ডাৰ কৰিবলৈতো ক'ব নোৱাৰোঁ, যিহেতু অৰ্ডাৰ কৰিবলৈও ধন লাগিব পকেটত। মোৰ চিন্তাই লাগে মুগা কাপোৰ দেখালে কি হ'ব। ফুলবোৰ কমকৈ আৰু সৰুকৈ কৰিব নোৱাৰি, কৰিম কৰিম। চাচোন ভিতৰত বুটা নাই নাই, হয় 1,000। আৰু এইযোৰো হৈছে পিয়'ৰ মুগা, ইয়াৰ দামো হৈছে আপোনাৰ 33,500। গুড ইভিনিং, বহুত ধুনীয়া লাগিছে। 33,500 থেংক ইউ, 33,500 ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। আৰু এইযোৰ হৈছে পিয়'ৰ মুগাৰ খুব ধুনীয়া যোৰা, ইয়াৰ দামো হৈছে আপোনাৰ 33,500। ইয়াৰ দাম হৈছে আপোনাৰ 33,500। এইযোৰাও আপোনালোকে ল'ব পাৰিব, ধুনীয়া যোৰা। আৰু ইয়াৰ বহল কিন্তু বহুত বেছি আছে, আপোনালোকে ভাল পাব। ইয়াৰ বহল হৈছে 37, ইয়াৰ দাম হৈছে 33,500। আৰু এইযোৰো হৈছে এযোৰ পিয়'ৰ মুগাৰ যোৰা, ইয়াৰ দামো হৈছে আপোনাৰ 33,000। আৰু সূতা পাবলৈকে নাই, বহুত অভাৱ হৈ আছে। কেতিয়া ফ্লৈ মানে বহুত আগৰ নিচিনাকৈ ষ্টক কৰিব পাৰিম সূতা ক'ব পৰা নাই। ইয়াৰ দাম হৈছে আপোনাৰ 33,000। এইযোৰো কিন্তু খুব ধুনীয়া যোৰা, আপোনালোকে যদি লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰি দিব। আৰু ব্লাউজ পিচটো খুলি দেখাই দিম, ইয়াত বহুত বুটা আছে ব্লাউজ পিচ। এইখন হৈছে ব্লাউজ পিচ, খুব ধুনীয়া, ইয়াৰ দাম হৈছে আপোনাৰ 33,000। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'বলৈহে ক'ব পাৰোঁ, আৰু অৰ্ডাৰটো কৰিব ক'বলৈ অৰ্ডাৰ কৰিব বুলি ক'বলৈকেতো অলপ ভয়ে লাগি যায়। আৰু এইযোৰ হৈছে আপোনাৰ টচ আৰু মুগাৰ 50-50। এইযোৰো খুব ধুনীয়া, মিহি মিহি, অকণি অকণি, কিন্তু খুব ধুনীয়া কাপোৰযোৰ, মিহিত মৰম লগা কাপোৰ। 19,500 টকা, 19,500 টকা লোৱা পাছৰ কথা। গুড ইভিনিং বাইদেউ, আপোনাৰ কাপোৰবোৰ বহুতেই ধুনীয়া, আপোনাৰ কাপোৰবোৰ বহুত ধুনীয়া, এদিন আনিবলৈ যাম, থেংক ইউ। লোৱা পাছৰ কথা ঠিকেই কৈছে, চোৱাত কি কি আপত্তি আছে। আমাৰ অসমৰ গৌৰৱ মুগা, সেইযোৰ মই আজি কি যিমানকেইযোৰ বনাইছিলোঁ বিহুৰ কাৰণে গোটেইকেইযোৰে দেখুৱাইছোঁ। আৰু এইযোৰ হৈছে পিয়'ৰ মুগা, ইয়াৰ দাম হৈছে আপোনাৰ 33,000। পিয়'ৰ মুগাৰ 33,000। আৰু এইযোৰ হৈছে পিয়'ৰ মুগাৰ খুব ধুনীয়া, এইযোৰ কিন্তু 34,000 পৰিব গেৰ ডিজাইনত। এইযোৰ খুব ধুনীয়া, 34,000। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, অৰ্ডাৰ কৰিবলৈ ক'বলৈ নোৱাৰি, তথাপিও পচন্দ যদি কৰিছে স্ক্ৰীনশ্বট ল'বলৈ নাপাহৰিব। এইযোৰো কালাৰ কম্বিনেশ্যনৰ সৈতে খুব ধুনীয়া, ইয়াতে ব্লাউজ পিচতো আপোনাৰ গোটেইখিনি হেৰি থাকিব, বুটা থাকিব। ইয়াৰ দাম হৈছে আপোনাৰ 34,000। আৰু লাইভ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব প্লিজ। আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা, আমাৰ দোকানখন হৈছে চাকিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু এইযোৰো হৈছে পিয়'ৰ মুগা, ইয়াৰ দাম হৈছে আপোনাৰ 33,000। ল'লে বাইদেউ, কমাই 1,000 নাই বাইদেউ, নহয় কেতিয়াবা থাকে একটা দুটা, তেতিয়া ইয়াৰ দাম হৈছে ঠিক আছে 33,000। আৰু এইযোৰো হৈছে পিয়'ৰ মুগা, যি অলপ ডাঙৰ ডাঙৰ ফুল পিন্ধি ভাল পায় ল'ব পাৰিব, কিন্তু এইযোৰো বহুত ধুনীয়া লাগিছে। ইয়াৰ দাম হৈছে আপোনাৰ 34,000। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব, অৰ্ডাৰ কৰিবলৈ নহয় আৰু, কিবা যদি অৰ্ডাৰ থাকে চিন্তা কৰিব, লাহেকৈ কিবা নিজৰ ডিজাইন থাকিলেও বনাব। এইযোৰো কিন্তু বহুত ধুনীয়া, 34,000। ব্লাউজতো আপোনাৰ এনেকৈ বুটা থাকিব, পাটৰ কাপোৰ দেখুৱাওকচোন, পাটৰ কাপোৰ হ'বনে নহ'ব জানো, এতিয়া কি হয় চাওঁ, মুগাবোৰ শেষ কৰিলোঁ। এইযোৰ হৈছে পিয়'ৰ মুগাৰ ধুনীয়া, 33,500। এইযোৰ হৈছে পিয়'ৰ মুগাৰ, আৰু আপোনালোকে প্লিজ আমাৰ লাইভ শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আজি স্পেচিয়েল মুগা লাইভ শ্বেয়াৰ কৰিলোঁ, থেংক ইউ শ্বেয়াৰ কৰি দিয়াৰ বাবে, বহুত বহুত ধন্যবাদ। চাদা মেখেলা চাদৰ দাম কিমান? চাদা মেখেলা চাদৰ নহয় বাইদেউ, মুগাৰ শাল দেখাবচোন বাইদেউ, মুগাৰ শাল দেখাবলৈ নাপায়। ইয়াৰ দাম হৈছে আপোনাৰ 33,500। মুগাৰ শালত মানুহ সোমাব
নিদিয়ে কারো তাতো মুগার হালত মানুহ সোমাবলে নিদিয়ে মুগার হালটো বহুত মানে হেৰিত বনাবলগীয়া হয় তাতে বহুত নিয়ম আছে আপোনাৰ এলাপেচা মুগা বনাব নোৱাৰে আৰু জানে যিসকলে মুগা হাল চলাই আছে গম পায় আৰু এইযোৰ হৈছে পিয়ৰ মুগা 34,000 সৰু সৰু মিহি মিহি ফুল ৰ'বা দেই অকণমান দাঙি দিয়া সৰু সৰু মিহি মিহি ফুল কিন্তু বহুত ধুনীয়া কাপোৰযোৰ 34,000 হৈ যাব আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ চিম্পুলত 33,500 এইযোৰ হৈছে পিয়ৰ মুগা চিম্পুলত 33,500 33,500 গোটেই ব্লাউজতে আপোনাৰ বুটা আছে অকণমান ৰ'ব পাৰ নহ'ব আজি দামী কাপোৰ দেখুৱাইছোঁ পাৰ হ'বলৈ দিয়া নাই ৰ'ব এইযোৰ হৈছে আপোনাৰ এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দাম হ'ব আপোনাৰ 34,000 খুব ধুনীয়া এইযোৰ ইয়াৰ দাম হৈছে আপোনাৰ 34,000 কি হ'ল আজি দামী কাপোৰ দেখাইছোঁ সেইকাৰণে পাৰ হ'বলৈ কেতিয়াবা দিয়া নাই বুলি ক'ব লাগিব ইয়াৰ দাম হৈছে আপোনাৰ 34,000 খুব ধুনীয়া আজি চব মানে হেৰি কৰি দিছোঁ লকডাউন কৰি দিছোঁ আমাৰ এই মনালিছাৰ কোৱাৰ দৰে আজি লকডাউন কৰি দিছোঁ ৰাস্তা বহুত দিনৰ পাছত আজি লাইভ চাবলৈ পালোঁ থেংক ইউ আমি চায়ে সুখী থেংক ইউ এইযোৰ হৈছে পিয়ৰ মুগা 34,000 এইযোৰ হৈছে পিয়ৰ মুগাৰ 34,000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ স্ক্ৰীনশ্বট লৈ ৰাখক অৰ্ডাৰ কৰক বুলি ক'বলৈকে আজি বৰ দুখ লাগিছে ক'বকে নোৱাৰিছোঁ অৰ্ডাৰ কৰি কৰিব বুলি ক'বলৈ হৈ যাব 34,000 খুব ধুনীয়া এইযোৰা উকা টচ মুগা নাই বাইদেউ বাক্সা চব চেণ্টাৰ আছে নেকি নাই নহয় এইযোৰ হৈছে পিয়ৰ মুগাৰ এইযোৰো কিন্তু খুব ধুনীয়া এইযোৰ হৈছে পিয়ৰ মুগাৰ আৰু ইয়াৰ দামো হ'ব আপোনাৰ 34,000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব অৰ্ডাৰটো নকৰিব বুলিয়ে ক'ম আৰু অৰ্ডাৰ কৰিবলৈওতো চিন্তা কৰিব লাগিব খালি দেখুৱাইছোঁ যে যি কেলে হাঁহিছ তহঁত দুটাই ন অৰ্ডাৰটো এনেকৈ ক'ব লাগিব মই সঁচা কথাই কৈছোঁ ন অৰ্ডাৰ কৰিব বুলি ক'লে মানে সেইটো সম্ভৱ নহয় নহয় হৈ যাব 34,000 এটা দি ফটককৈ চবেই ইমান সম্ভৱকৈ নোৱাৰ চিন্তা কৰিব লাগিব নহয় এইযোৰ খালি বনাই হয় বনাই আছে চিম্পুল হ'ব এনেকৈকে চিম্পুল হ'ব এইখন খালি চাদৰখন আপোনালোকক দেখুৱাইছোঁ ইয়াৰ মেখেলাখন কিন্তু আপোনাৰ বিচনী ঘাইৰ তিনিটা খাপ হ'ব সেইকাৰণে আৰু ব্লাউজটোও আপোনাৰ তিনিটা খাপ হ'ব বনাই আছোঁ এইটো নহয় এইটো বেলেগকৈ দেখা অঁ এইটো গুচাই দে এইটো বনাই আছোঁ এইটো আঁতৰাই দিয়ে এতিয়া হ'ব সেইটো দেখাবি পাছত দেখাবি আকৌ আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ এইযোৰো খুব ধুনীয়া ইয়াৰ দাম হৈছে 34,000 এইযোৰো ধুনীয়া কাপোৰ এইযোৰো 34,000 মই মেছেজবোৰ পঢ়িব পৰা নাই বেয়া নাপাব ৰাইজসকল শ্বেয়াৰ কৰি দিছে থেংক ইউ অঁ এটা কথা আছিলে জানিলোঁ দেই মুগা শাল যে দেখুৱাব নাপায় মই জনা নাছিলে এইযোৰ হৈছে আপোনাৰ 34,000 আপুনি য'ত হ'লেও মুগাশাল আপোনালোকক এনেকৈ নেদেখায় দেখাবলৈ নাপায় মুগাশাল দেখালে মানে হেৰিলে আৰু মুগাত পাক ধৰিলে মানে বনাবই নোৱাৰে অকণমান দাঙি থৈ দি আছোঁ মই এইটো লওঁ আৰু এইযোৰ হৈছে পিয়ৰ মুগা খুব ধুনীয়া 34,000 স্ক্ৰীনশ্বটবোৰ লৈ ৰাখক আৰু যেতিয়া যদি আপোনালোকৰ সময় সুবিধা বাজেট মিলে তেতিয়া আকৌ আমাক জনালেই হয় কিন্তু সূতাহে পাবলৈ অলপ অসুবিধা হৈ আছে আৰু সূতাবোৰ বাহিৰতে গৈ আছে প্ৰায় সূতাবোৰ চব আমাৰ অসমৰ বাহিৰত গৈ আছে বুলি মানুহে কৈছে আৰু মই ইমান ভালকৈ নাজানো সেইবোৰ কথা কিয় আমিতো গাঁৱৰ ভিতৰত সোমাই থাকোঁ আমাৰ সেইবোৰ কথালৈকো ইমান হেৰি নহয়গৈ দিনত 10 পইচা ডিজাইনৰ এযোৰ ইনকোৱাৰি কৰিছিলোঁ ল'ম বুলি চাই দিবচোন চাই দিব বাইদেউ যাব আপোনালোকৰ বেয়া লাগিছে হয় ন অৰ্ডাৰ কৰিব মোৰ হাঁহি ওলাই গৈছে আপোনাৰ ন সঁচাকৈ কৈছোঁ বাইদেউ এইযোৰ হৈছে পিয়ৰ মুগাৰ খুব ধুনীয়া 34,000 স্ক্ৰীনশ্বটবোৰ লৈ ৰাখক যেতিয়া আপোনালোকে আকৌ ভাল লাগিব বা পচন্দ হ'বগৈ মনত পৰিবগৈ তেতিয়া ব্লাউজ পিচটো খুলি দেখাই দিয়া বহুত ধুনীয়া এইযোৰ কাপোৰৰ ব্লাউজ পিচটো 34,000 খুব ধুনীয়া এইটো ব্লাউজ পিচো ইমান ধুনীয়া চাওকচোন মোৰে নিজে নিজে মনে মনে পচন্দ লাগি থাকে হৈ যাব আৰু এইখন হৈছে এইযোৰো বনাই আছে ইন প্ৰচেছ ইয়াৰ মেখেলাখন হৈ গৈছে আৰু ব্লাউজ পিচ হৈছে ইয়াৰ চাদৰখন হ'বলৈ বাকী আছে চাদৰখন বনাই আছে ইয়াৰ দাম হ'ব আপোনাৰ 34,000 হৈ যাব
আৰু আছে সাগে 20 জোৰমান দেখাবলৈ অকমান সময় থাকি দিও আৰু এজৰ হৈছে পিয়ৰ মুগাৰ এজৰ আমি নতুন কৰি বনাইছো ডিজাইনটো ধুনিয়া লাগিছে কালৰ কম্বিনেচন হৈতে ভাল লাগিছে আৰু ট্ৰেডিচনেল মিছিং ডিজাইনৰ বনোৱা হৈছে ইয়া দাম হ'ব আপোনাৰ 34000 ব্লাউজ পিছটো খুলি দেখাই দিয়াছোন খুলি দিয়া একো নাই এইটো নহয় আৰু ভিতৰত খোলাছোন ব্লাউজ পিছটো ব্লাউজ পিছ এইটো হৈছে ব্লাউজ পিছ চাওক কি ধুনীয়া ব্লাউজ পিছটো ইয়াৰ দাম হৈছে আপোনাৰ 34000 ইমান ধুনীয়া মুগা ডিজাইনে দেখি ল' লাগিছে কিন্তু মুগা কাপোৰ ল'বলৈ অলপ চিন্তা কৰিব লাগিব হয় আকৌ মই তাকে কৈ আছোঁ অলপ চিন্তা কৰিব লাগিব বুলি এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দাম হ'ব আপোনাৰ 34000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক বাইদেউ থেংক ইউ বাইদেউ আৰু বিহুৰ কাৰণে মই যিবোৰ মুগাৰ বনাই থৈছিলোঁ সেইবোৰ আপোনালোকক দেখুৱাইছোঁ আৰু ইয়াৰ দাম হৈছে আপোনাৰ 34000 খুব ধুনীয়া আৰু বনাম বুলি ভাবিছিলোঁ কিন্তু সূতা নাই কাৰণেহে বনাব পৰা নাই আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ মুগা অলপ জোকাই দিয়া বৰ্ডাৰটো 34000 স্ক্ৰীনশ্বট লৈ ৰাখক যদি ভাল পাইছে আৰু আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈও নাপাহৰিব প্লিজ আৰু স্পেচিয়েল মুগা লাইভ আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিছোঁ সকলোকে আৰু এইযোৰ হৈছে পিয়ৰ মুগা ইয়াতে কিন্তু ব্লেক নহয় আপোনাৰ একদম ডাৰ্ক হেৰিটো ৰয়েল ব্লু যে ডাৰ্ক থকাটো ইয়াৰ দামো হৈছে আপোনাৰ 34000 আৰু আমাৰ লাইভ চাই ভাল পালে প্লিজ শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু আমাৰ দোকানখন অলপ পিছফালেদি সোমাবলগীয়া হোৱাৰ কাৰণে কেতিয়াবা অকণমান বিচাৰিবলৈ হয়তো অসুবিধা পায় আৰু এইযোৰ হৈছে আপোনাৰ এইযোৰ হৈছে পিয়ৰ মুগাৰ এইযোৰ কিন্তু অলপ কমতে দিয়া হ'ব এইযোৰ আপোনাৰ 31000 দিয়া হ'ব 31000 এইযোৰ পিয়ৰ মুগা ল'ব পাৰিব আপোনালোকে পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক এইযোৰ আপোনালোকে 31000 ল'ব পাৰিব এইটো ব্লাউজ পিছো হেভি ধুনীয়া 31000 ব্লাউজ পিছো মুগাত এনেই গ্ৰীণ হেৰিটো ভাল লাগে 31000 আৰু এইযোৰ তলত অকণমান জোকাৰি দিবা এইকেইটা নতুনকৈ হেৰি কৰা দহিও পাতা নাই আৰু এইযোৰ হৈছে আপোনাৰ 34000 পুৰণি ডিজাইন ভাল লাগিছে থেংক ইউ সেউজীয়া ফুলৰ মুগা মেখেলা চাদৰ দেখাব সেউজীয়া এযোৰ দেখুৱালোঁ বাইদেউ ইয়াৰ দাম হৈছে আপোনাৰ 34000 এযোৰ আৰু এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দাম হৈছে আপোনাৰ 36000 আৰু লাইভ চাই ভাল পালে শ্বেয়াৰ কৰিবলৈ অকণমান দাঙি দিয়াছোঁ মই স্ক্ৰীনশ্বট লৈ থওঁ ইয়াৰ দাম হৈছে আপোনাৰ 36000 হৈ যাব EMI বাইদেউ কৰিম বুলি ভাবিছিলোঁ EMIটো আমাৰ 200 জোৰমান কৰিলেহে EMI চুম গছ লগাবলৈ আৰম্ভ কৰি দিছোঁ আপোনাৰ বাবে চুম গছ যাৰ যাৰ মই চোৰে কথা ক'বলৈ পাহৰি আছোঁ 36000 এইযোৰা আপোনালোকে ল'ব পাৰিব আৰু যিসকলৰ মাটি এনেই পৰি আছে ওচৰত যদি চাহ বাগান নাই আপোনালোকে চুম বাগানৰ আৰম্ভ কৰি দিয়ক আৰু কাৰোবাৰ যদি সূতা থাকে সূতাও লৈ আহিব এক্সচেঞ্জো কৰিব পাৰিব আমাৰ লগত এইযোৰ হৈছে আপোনাৰ পিয়ৰ মুগা ইয়াৰ দাম হৈছে আপোনাৰ 34000 খুব ধুনীয়া এইযোৰা 34000 ল'ব পাৰিব আৰু আপোনালোকে যদি লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব মুগাৰ চাৰি এক পিচ আছে বহুত ধুনীয়া ৰিহা কেছ থকা যোৰাবোৰৰ দাম কিমান মুগাৰ নে মুগাৰ হ'লেতো দামেই হয় বাইদেউ আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ ইয়াৰ দামো হৈছে আপোনাৰ 33500 আপোনালোকে লাইভ চাই ভাল পালে শ্বেয়াৰ কৰি দিব প্লিজ ল'ব বুলি ৰিকুৱেষ্ট কৰিব নোৱাৰোঁ আৰু আজি যিহেতু মুগা কাপোৰ হৈ যাব আৰু এইযোৰ হৈছে পিয়ৰ মুগা 34000 এইযোৰো ধুনীয়াই মাল্টি কালাৰৰ যিসকলে মাল্টি কালাৰ অলপ গজিয়াছ পিন্ধি ভাল পায় ল'ব পাৰিব ইয়াৰ দাম হৈছে আপোনাৰ 34000 ইয়াৰ বহল হৈছে 37000 আৰু এইযোৰাও ধুনীয়া মুগাযোৰা আৰু আমাৰ লাইভ চাই ভাল পালে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু এইযোৰো হৈছে পিয়ৰ মুগা ইয়াৰ দামো হৈছে আপোনাৰ 34000 আজি আমাৰ কাইলৈ আমাৰ চেলটো নাথাকিব আৰু আজি মুগা কাপোৰ দেখুৱালোঁ যে আজি মুগা কাপোৰ দেখুৱাৰ পাছত আৰু কাইলৈ হেৰি নাথাকেগৈ অৰ্ডাৰ নাথাকেগৈ বেলেগ কাপোৰ হ'লে বহুত অৰ্ডাৰ থাকিলে হয় কিন্তু আজি মুগা কাপোৰৰ কাৰণে বিশেষ অৰ্ডাৰ নাথাকিব আমাৰ কালি দিনটো চেল নাথাকিব যেন পাইছোঁ আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ 34000
এজুৰ হৈছে পিয়ৰ মুগা 34,000 প্লিজ আপোনালোকে আমাৰ লাইভ শেয়ার কৰিবলৈ নাপাহৰিব আৰু মুগা বুলি কলে আমাৰ ইয়াতে প্ৰডাকচন ইয়াতে খেতি ইয়াতে হুতা ইয়াতে কাপোৰ বুলি ক'ব লাগিব এটা মুছ আপোনাৰ 34,000 আৰু এজুৰ হে একে কিন্তু অলপমান হে স্লাইট কালৰ কম্বিনেচনবোৰ বেলেগ হয় এটা মুছ আপোনাৰ 34,000 পছন্দ হলে স্ক্ৰিনশ্বট লৈ ৰাখক স্ক্ৰিনশ্বট লৈ পাছতকে আমাক আকৌ অৰ্ডাৰ কৰিব এতিয়া ল'ব বুলিতো ক'ব নোৱাৰি সেইকাৰণে পচন্দ যদি হৈছে তেতিয়া স্ক্ৰীনশ্বট লৈ ডিজাইনবোৰ থৈ দিব আপোনালোকে যেতিয়া নিজৰ সময় সুবিধা আহে মিলে তেতিয়া আপোনালোকে আকৌ সেই ডিজাইন আমাক আকৌ আপোনালোকে দিবগৈ পাৰিব এইযোৰ হৈছে পিয়ৰ মুগাৰ ইয়াৰ দামো হৈছে আপোনাৰ 34,000 ইয়াৰ দাম হৈছে 34,000 এইযোৰ মোক লাগিব থেংক ইউ বাইদেউ লো প্ৰাইচ কিমান লো প্ৰাইচ মুগাৰ নাই ইয়াৰ দাম হৈছে 34,000 আৰু আপোনালোকৰ হাতত যদি কাৰোবাৰ কাৰোবাৰ এনেকুৱা আছে যে যাৰ হাতত বহুত সূতা আছে বনোৱা নাই আপোনালোকে আমাৰ লগত এক্সচেঞ্জ কৰিব পাৰিব আমাক সূতা দিব কাপোৰ মিলাই লৈ যাব পাৰিব এইযোৰ হৈছে টচ আৰু মুগাৰ যোৰা ইয়াৰ দাম হৈছে আপোনাৰ 19,500 ৰেডি টু ৱেৰ থাকিবই প্ৰত্যেকযোৰ মুগা বা হেৰি কাপোৰত লগতে সৰুকৈ এটা হ'লেও উপহাৰ হিচাপে আমি দি পঠিয়াওঁ এইযোৰ হৈছে টচ আৰু মুগা ইয়াৰ দাম হৈছে আপোনাৰ 19,500 হ'ব আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ এইযোৰ কিন্তু খুব ধুনীয়া ইয়াৰ দাম হৈছে আপোনাৰ 34,000 আৰু লাইভ চাই ভাল পালে প্লিজ লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আৰু আজি স্পেচিয়েল লাইভ অনলি মুগাৰ আৰু বিশেষকৈ আমাৰ অসমৰ সম্পদ মুগা কিন্তু মুগাৰ সূতাৰ ইমান অভাৱ হৈ গৈছে কি মুগা আৰু বনাম বুলি ভাবিও বনাব পৰা নাই আৰু আপোনালোকে যদি নিজৰ খালী ঠাই আছে মাটি আছে চাহ বাগান ওচৰ নোহোৱা আপোনালোকে আৰম্ভ কৰি দিয়ক মুগাৰ খেতি আৰু এতিয়া বেষ্ট ছিজন আপোনাৰ এইযোৰ হৈছে টচ আৰু মুগাৰ কেচবচা ডবোৱা মৰা যোৰা ইয়াৰ দাম হ'ব আপোনাৰ 16,500 টকা 16,500 টকা ইয়াৰ প্ৰতিটো আছিলে নহয় ক'ত গ'ল এনেকৈ আজি আহিছে ন পিছবেলা আছে আছে ইয়াৰ প্ৰতি যদি ক'ৰবাত ইয়াৰ দাম হৈছে আপোনাৰ 16,500 টকা আৰু মই মুগাৰ খেতিৰ কথাটো ধেমালি কৰি কোৱা নাই ছিৰিয়াছলি কৈছোঁ আপোনালোকৰ যদি ক'ৰবাত এবিঘা থাকিলেও কৰক আধা কথা থাকিলেও কৰক এনেই যদি পৰি আছে ক'ৰবাত মুগা মাটি ৰুই চাওক আপোনালোকে যেনেকৈ যাদৱ পায়েং ছাৰ দা ফৰেষ্টমেন বালিত ডাঙৰ বালিত খেতি কৰিও জংঘল হৈ গ'ল হয়তো আপোনালোকৰ তাতো হ'বও পাৰে খেতি আপোনালোকেও চেষ্টা কৰি চাওক ইয়াৰ দাম হৈছে আপোনাৰ 34,000 এইযোৰ হৈছে পিয়ৰ মুগা 32,500 এইযোৰ হৈছে পিয়ৰ মুগা 32,500 বাই য়াম্পো নক দোকান দপ আটাৰ ৰাংকৰ গ্ৰে গিলাং গিলাং অ ৰূপালী গিলাং গিলাং আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ ইয়াৰ দামো হৈছে আপোনাৰ 33,500 আৰু এইযোৰ হৈছে 50-50 যোৰা ইয়াৰ দাম হৈছে আপোনাৰ 19,500 টকা কিন্তু আপোনালোকে 17,500 দিয়া হ'ব এইটছ প্ৰথম আজি প্ৰথম চাইছোঁ বহুত ধুনীয়া লাগিছে থেংক ইউ ইমান ধুনীয়া মুগা কাপোৰবোৰ থেংক ইউ মুগা ৰিহা দেখাওকচোন মুগা ৰিহা দেখুৱাম ৰ'ব অকণমান যোৰাবোৰ সামৰি লওঁ তাৰপিছত অলপ কমাই কৰিব বাইদেউ মোৰ দেউতাই মুগা খেতি কৰে প্লিজ খেতি কৰিলে আমাক সূতা দিবলৈ কওক যদি আছে খেতি এতিয়াতো বাৰু সূতা চাগে ষ্টক নাই নেকি এতিয়া খেতি আকৌ জেঠুৱা মুগাহে পাম চাগে আৰু এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দাম হৈছে আপোনাৰ 34,000 এইযোৰ খুব ধুনীয়া চাওক ইয়াৰ দাম হৈছে আপোনাৰ 34,000 আৰু লাইভ চাই ভাল পালে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা মুগাৰ কাপোৰ চাই দুখ লাগি গৈছে ল'ব পৰা নাই একো নহয় চিনেমা চাওক নাই চিনেমা কি আছিলে এইযোৰ হৈছে 50-50 ইয়াৰ দাম হৈছে আপোনাৰ 19,500 আপোনালোকে চিৰিয়েল চাওক চিৰিয়েলৰ যেনেকৈ একদম একদম মষ্ট এটা টাৰ্ণিং পইণ্ট থাকে যে খুব চাই ভাল লাগে আমি একদম পূৰা নেক্সট কি সেই বেলেগটো দেখা সেইটো হয় তাৰ মেখেলাখন ভাবি থাকোঁ যে সেনেকুৱাকৈ চাওক আৰু
ইমান ধুনীয়া লাগিছে বাইদেউ মুগাৰ উকা মেখেলা কিমান নাই মুগাৰ এখন মেখেলা নাই জোৰাই বনাব পৰা নাই বাইদেউ উকা মেখেলা কথা চিন্তা কৰিবই পৰা নাই এতিয়া সূতা বচাবলগীয়া হৈছে আৰু এইযোৰ আপোনালোকে অলপ কমত পাব ইয়াৰ দাম হৈছে আপোনাৰ 31,500 ইয়াৰ দাম হ'ব আপোনাৰ 31,500 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰি ৰাখিব পাৰে আৰু টছৰ যদি এতিয়া হেৰি হয় মই টছৰ অকণমান দেখুৱাম বাৰু আৰু এইযোৰ হৈছে টচ আৰু মুগাৰ যোৰা ইয়াৰ দাম হৈছে আপোনাৰ 19,500 এইযোৰ হৈছে আপোনাৰ 19,500 হেভিকৈ বনোৱা আছে তথাপিও 19,500 আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব বহুত ধুনীয়া লাগিছে মুগাৰ ছেটবোৰ থেংক ইউ ইয়াৰ দাম হৈছে আপোনাৰ 19,500 মুগাৰ ছেট চাবলৈহে কিনিবলৈ নহয় আৰু কি হ'ল তিনি নে দুই দুই নহ'ব নহ'ব চাদৰটো দেখাচোন আগতে মই কথাটো নক'লো নহয় আৰু এইযোৰ হৈছে আপোনাৰ 50-50 টচ আৰু মুগাৰ যোৰা 19,500 19,500 গিলামৰা তিনিআলি কেছ অন ডেলিভাৰী হ'ব নেকি বাইদেউ গিলামৰ পৰা ইমান ওচৰ আহিব আকৌ আমাৰ দোকানলৈকে এপাক ফুৰিবলৈ চাবলৈ ঐ হেৰি পিছফালে কোন আছে জোনালী পিছফালে আছ নেকি এই আজি এইটো 50-50 এইটো দেচোন দুটা যে ডবুৱা মাৰা আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ ইয়াৰ দাম হৈছে আপোনাৰ 32,500 পিয়ৰ মুগাৰ 32,000 অ' চৰি পিয়ৰ মুগা নহয় এইযোৰ হৈছে 50-50 টচ মুগা ইয়াৰ দাম হৈছে আপোনাৰ 19,500 চাই আছোঁ কিনিব নোৱাৰোঁ একো নহয় চাই থাকক কিনিবলৈনো কোনে পাৰিব আমিও নোৱাৰোঁ চিন্তা কৰিবই নোৱাৰোঁ কিন্তু সূতাৰ দামৰ কাৰণে আমি এনেকুৱা দাম কৰিবলগীয়া হৈছে ইয়াৰ দাম হৈছে আপোনাৰ আৰু ববলৈ বহুত কষ্ট একচুৱেলি মুগা শালটো ইমান সহজে চলাব নোৱাৰে ইয়াৰ দাম হৈছে আপোনাৰ 34,000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইখন হৈছে পিয়ৰ মুগাৰ শাৰী আৰু আৰম্ভণি হাইট অঁ তললৈকে নমাই দিয়ে ইয়াৰ দাম হ'ব আপোনাৰ 37,000 অলপ উল্টা হেৰিকৈ দেখাই দিব লাগিব হেৰি প্ৰেৰণা অকল ব্লাউজ পিচখনহে দেখা পাইছে ব্লাউজ পিচখন তলত টানি দিয়ে একো নাই শাৰীখন খুলি মুগাৰ বস্তু যাহা তাহ বহুদিন পেলাই থ'লেও একো নাই একো নহয় এতিয়া ভয়ে ভয়ে খুলি আছে শাৰী বুলি একো নহয় খুলি দিয়াচোন অসুবিধা নহয় অঁ উল্টা হৈ আছে অঁ এনেকৈ গিৰাই দিয়ে এইখন হৈছে পিয়ৰ মুগাৰ শাৰী 37,000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব অৰ্ডাৰ কৰিব বুলি ক'বলৈ মোৰ সাহস নাই একচুৱেলি ইমান দামী কাপোৰ 50-50 কিনো টচ আধা মুগা আধা আপোনালোকে কাষ্টমাইজ কৰি দিওঁ আৰু এইযোৰ হৈছে পিয়ৰ মুগা ইয়াৰ দাম হৈছে আপোনাৰ 36,000 কৰিব পাৰিব কমপ্লিটলি গুণা ৱৰ্কত আৰু লাইভ চাই ভাল পালে খালি শ্বেয়াৰ কৰি দিব স্ক্ৰীনশ্বটো লৈ ৰাখিব আৰু শ্বেয়াৰ কৰি দিব ইয়াৰ দাম হৈছে আপোনাৰ 36,000 ইমান ধুনীয়া চা আৰু এইযোৰ হৈছে আপোনাৰ 50-50 যোৰা 10 পইচাৰ 19,500 19,500 আৰু আপোনালোকৰ হাতত যদি কাৰোবাৰ সূতা আছে সূতা দিয়ক কাপোৰ লওক এনেকৈ বুলি ক'বলৈ মন গৈছে সূতা নাইকিয়া হৈছে ইয়াৰ দাম হৈছে আপোনাৰ 19,500 আৰু এইযোৰ হৈছে টচ আৰু মুগাৰ হাঁহ ডিজাইনৰ ইয়াৰ দাম হৈছে আপোনাৰ 19,500 লাইভ চাই ভাল পালে শ্বেয়াৰ কৰি দিব আৰু মুগা আমাৰ ইয়াতে ধেমাজিতে প্ৰডাকশ্যন ধেমাজিতে খেতি সকলোখিনি ধেমাজিতে হয় আৰু এইযোৰ হৈছে 50-50 ডবুৱা মৰা যোৰা আৰু এইখন মেখেলাখন হয় নেকি ইয়াৰ দাম হ'ব আপোনাৰ 16,500 এইযোৰা কিন্তু একদম 50-50 হ'লেও একেবাৰে মুগা যেনে দেখে আৰু ইয়াৰ ফিনিচিং খুব ধুনীয়া আপ টু ডেট কাৰোবাৰ লগত যদি বাজেট মিলা আছে আপোনালোকে এইযোৰা লৈ থ'ব পাৰে এইযোৰা আপোনালোকে বহুত মানে মুগাৰ সমানেই কাম কৰিব খুব ধুনীয়া এইযোৰা ইয়াৰ দাম হৈছে আপোনাৰ 16,500 হৈ যাব আৰু এইযোৰ হৈছে আপোনাৰ 50-50 ডবুৱা মৰা যোৰা এইযোৰাও আপোনালোকৰ 16,500 এইযোৰাও খুব ধুনীয়া একেবাৰে মুগা যেনে দেখে আপোনালোকে যদি ভাল পাইছে লৈ থ'ব পাৰে আৰু আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাৰ্কিট হাউচৰ সন্মুখৰ ইয়াৰ ব্লাউজ পিচো আছে ব্লাউজ পিচটো বাইদেউগৰাকীয়ে আনি দিয়া নাই আজি আনি দিব
আৰু অহাকাইলেহে আপোনালোকক নুনি কটন আৰু অন্য কিবা কিবি দেখাম আজি আমাৰ মুগা কাপোৰ হেৰি ইয়াতে আমি সামৰণি মাৰিলোঁ আৰু বেছি কাপোৰ নেদেখুৱালোঁ আৰু যদি আপোনালোকৰ পচন্দ হ'লে যোগাযোগ কৰিব পাৰে পচন্দ হ'লেও ধৰক পচন্দটো সকলোখিনিয়ে হয় মুগা কাপোৰ কিন্তু কিনিবলৈকে চিন্তা কৰিবলগীয়া হয় সেইবাবে ডিজাইনটোকে স্ক্ৰীনশ্বট মাৰি থ'ব আৰু আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব প্লিজ আৰু অহা কাইলৈ ৰাতিপুৱা অলপ সোনকালে দেখোঁ আৰু যিসকলে ষ্টক ল'ব বিচাৰিছে ননী কটনৰ অহা কাইলৈ আপোনালোকে ৰাতিপুৱা ভিডিঅ' কল কৰিও চাই ল'ব পাৰিব আৰু আমাৰ আজিৰ লাইভ ইয়াতে সামৰিছোঁ শুভৰাত্ৰি গুড নাইট কিবা কিবি দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু কোনো আনি দিয়া নাই সেইকাৰণে নেদেখুৱালোগৈ আৰু